বানপীড়িত অথবা দুর্গম অঞ্চলত আজিও রোগীক ঠেলা অথবা সাইকেলত তুলি চিকিৎসালয়লৈ নিয়াৰ দৃশ্য সুলভ। অতিকে বেদনাদায়ক আৰু দুৰ্ভাগ্যজনক এনে পৰিস্থিতিৰ পৰা ৰোগীক পৰিত্ৰাণ দিয়াৰ উদ্দেশ্যে অসমৰ এজন প্ৰতিভাৱান যুৱকে সাজি উলিয়াইছে এখন বিশেষ এম্বুলেন্স আৰু যাৰ নাম হৈছে দুলা। আহক, দুলাৰ জন্মৰ আৰু কাহিনীৰ সৈতে আমি পৰিচিত হওঁ। মই আচলতে ঢকুৱাখানাৰ হয়, মই ঢকুৱাখানা সৰুৰ পৰা পাই আছোঁ। মোৰ ঢকুৱাখানা বানপানীৰ বনাঞ্চল, বানপানীৰ এলেকাৰ মানুহ হয়। মই মোৰ ঘৰতে পানী সোমায়, গতিকে আৰু ব্ৰহ্মপুত্ৰৰ প্ৰায় ওচৰ পাজৰ মানুহ, মই ৰিভাৰ এৰিয়াৰ মানুহ হয়, পানী য'ত আছে, গতিকে তাৰ ৰোগীবিলাকে বিভিন্ন কষ্ট পায় পানীৰ সময়ত। আমি যেনেকুৱা কোনোবা ঠাইত যাব লগা হয়, যি ওখ ঠাইত যাব লগা হয়, গতিকে মই ভাবিলোঁ তেনেকুৱা ধৰণৰ এটা যদি সুবিধা কৰি দিয়া যায় মানুহৰ কাৰণে যথেষ্ট উপকৃত হ'ব। বানপীড়িত ঢকুৱাখানাৰ যুৱক দীপাংকৰ বৰুৱা, আৰু দীপাংকৰ বৰুৱাৰ মনোকষ্টই আচলতে অৱশেষত জন্ম দিলে এই ডলাৰ। আৰু এই ডলাৰ সুবিধা কি চাওঁ আহোঁ। এইখনেই ডলা, বানপানী পীড়িত ৰাজ্যৰ দুৰ্গম পথ নেওচি প্ৰয়োজনত পানীত অথবা ৰাস্তাৰে চলাই নিব পৰাকৈ সকলো সুবিধাই মজুত আছে এইখন বিশেষ এম্বুলেন্সত। এজন ৰাইডাৰ, এখন যথেষ্ট ডাঙৰ হয় ভেহিকেলখন, গতিকে এজনে নিয়াটো সম্ভৱ নহয়, গতিকে সেই হিচাপতো এজন ৰাইডাৰ হৈছে চলাব, তেওঁলোকৰ ডাইৰেকশ্যন দিব পানীৰ মাটিত, আৰু এজন হৈছে এটেণ্ডেণ্ট হৈছে সেইজনে ৰোগীজনক শুশ্ৰূষা কৰিব। কিমান কষ্ট হ'ব পাৰে আপুনি? এইখনৰ মেনুফেকচাৰিং কষ্ট পাৰ ইউনিটত হৈছে 70,000 গৈছে, আৰু যিমান টোটেল প্ৰজেক্ট হৈছে 2.5 লাখ, আৰু এইখন যি মাৰ্কেটৰ প্ৰাইচত অলপ যথেষ্ট চেঞ্জ হ'ব। ৰোগীৰ বাবে ষ্ট্ৰেচাৰৰ উপৰিও দুজনকৈ ব্যক্তিৰে চলাই নিব পৰাকৈ আসনৰ ব্যৱস্থা কৰা হৈছে এই দুলাত। মাত্ৰ 70,000 টকাত ছাত্ৰ দীপাংকৰ বৰুৱাই নিৰ্মাণ কৰি উলিওৱা এই বিশেষ এম্বুলেন্সখন নিৰ্মাণত দিহা পৰামৰ্শ আগবঢ়াইছে শিক্ষানুষ্ঠানখনৰ প্ৰফেচৰ অমৰেন্দ্ৰ কুমাৰ দাসে। ৰাজ্যবাসীৰ স্বাৰ্থত চৰকাৰে অসমৰ অনুন্নত বিভিন্ন অঞ্চলত এই বিশেষ এম্বুলেন্সখনৰ ব্যৱসায়িক দায়িত্ব ল'ব বিচাৰিলে সহায়ৰ বাবে প্ৰস্তুত উদ্ভাৱকো। যদিহে আমাৰ এটেচমেণ্ট লগোৱা যায়, ইঞ্জিন এটা লগোৱা ব্যৱস্থা কৰা গৈছে, সেইটো অলপ টেষ্ট কৰা গৈছে আমাৰ। এতিয়া আমাৰ ফাণ্ডিঙৰ যথেষ্ট প্ৰব্লেম আছে, ফাণ্ডিং আমি পোৱা নাই, ফাণ্ড পোৱা নাই, গভৰ্ণমেণ্টৰ ওপৰত পোৱা নাই, গতিকে ৰিচাৰ্চৰ নামত যথেষ্ট ফাণ্ড নাই, গতিকে আমি ফাণ্ডত আমি আশা কৰিছোঁ যদি কোনোবাই আমাক ফাণ্ড দিয়ে প্ৰডাকশ্যনৰ কাৰণে, তেনেহ'লে আমি সকলোৱে পাব পৰাকৈ আমি ব্যৱস্থা কৰিব পাৰিম। পিছে মাটি আৰু পানী উভয়ত চলাব পৰাকৈ নিৰ্মিত ডলাৰ বিস্তৃত ব্যৱহাৰিক প্ৰয়োগৰ কথা ৰাজ্যৰ স্বাস্থ্য বিভাগে এবাৰ ভাবিবনে? কেমেৰা পাৰ্চন হেমন্ত শৰ্মাৰ সহযোগত পংকজ প্ৰতিম বৰা, প্ৰতিদিন টাইম, গুৱাহাটী।